সিদিনা আছিল 2014 চনৰ 13 জানুৱাৰী সোমবাৰ ৰাজ্যজুৰি চলিছিল উৰুকাৰ আনন্দ উল্লাস তাৰ মাজতে মালিগাঁওত সংঘটিত হৈছিল এক চাঞ্চল্যকৰ ঘটনা ৰহস্যজনকভাৱে সন্ধানহীন হৈছিল এজন কিশোৰ পৰৱৰ্তী সময়ত কিশোৰজনৰ অগ্নিদগ্ধ মৃতদেহ উদ্ধাৰ হৈছিল মৰিগাঁও থৰমতুল থানাৰ অন্তৰ্গত মান্তাপাৰা অঞ্চলত সিদিনা আছিল 2014 চনৰ 13 জানুৱাৰী ৰাজ্যজুৰি চলিছিল ভোগালীৰ ব্যস্ততা কিন্তু সেই একেখিনি সময়ত মহানগৰীৰ মালিগাঁৱৰ দ্বাৰকা নগৰত সংঘটিত হৈছিল এক চাঞ্চল্যকৰ ঘটনা এই বাসগৃহটোৰ পৰাই ধ্ৰুৱজ্যোতি দাস নামৰ এজন কিশোৰ ওলাই গৈছিল নিজৰ বন্ধুৰ ঘৰত জন্মদিনৰ উদযাপনৰ বাবে আৰু তাৰ পৰৱৰ্তী দিনা 14 জানুৱাৰী তাৰিখে এই কিশোৰজনৰ মৃতদেহ উদ্ধাৰ হৈছিল মৰিগাঁও জিলাৰ ধৰমটোল থানাৰ অন্তৰ্গত মান্তাপাৰাৰ এটা ভেলাঘৰৰ মাজত অগ্নিদগ্ধ অৱস্থাত মই ফোন কৰিলোঁ ফোন কৰোঁতে বাবুৰ মোবাইলটো বেলেগ এটা তিৰোতাই ধৰিছে নিশ্চয় শেখৰ বৰদলৰ মাক হ'ব মাকে কৈছে বাবুক আজি নপঠাওঁ আজি বাবু থাকিব কালি যাব তেতিয়া মই তেখেতক ৰিকুৱেষ্ট কৰিছোঁ যে বাবুক দিয়ক মোবাইলটো তেতিয়া বাবুক দিলে দিয়াৰ পিছত মই বাবুক ক'লোঁ বাবু কি তই নাহ আজি এটা ইমান ডাঙৰ উৎসৱ তই নাহ বোলে মা মোৰ জোতা তোতা সব লুকাই থৈ দিছে কোৱাৰ্টাৰটো আমি ভালকৈ নিচিনো সেইকাৰণে মই এড্ৰেছটো খুজিলোঁ খোজোঁতে লগে লগে চুইচ অফ কৰি দিছে 14 চনৰ 13 তাৰিখ আছিলে উৰুকা আছিলে সেইদিনা উৰুকাৰ দিনাই তাৰ বন্ধু শেখৰ বৰদলৈৰ ঘৰত আপোনাৰ বাৰ্থডে বুলি গৈছিলে কোৱাৰ্টাৰত নাপালোঁ নাপাওঁতে তাতে দেউতাকে ক'লে যে আজি হেৰি আমাৰ ঘৰলৈ মান্তাপাৰালৈ গৈছে পিতৃৰ অভিযোগ এটা ভেলাঘৰত ৰহস্যজনকভাৱে অগ্নিদগ্ধ হৈছিল ধ্ৰুৱজ্যোতি পিছফালে আপোনাৰ পিঠিৰ পিছফালে কাটা দেখিছোঁ ভৰিত কাটা চিন আছে তিনিজাকমান দেখিছোঁ মই আৰু তেনেকৈ চাব নোৱাৰিলোঁ মই অলপ মনটো আৱেগিক হৈ গ'লোঁ চাই বাকীবিলাকে চাইছে গোটেইবিলাক কৈছে যে কিডনীয়ে আৰু নিছে কোনোবাই মাৰিছে আৰু সিহঁত তাতে যে গম পালোঁ যে ভেলাঘৰত পুৰা বুলি ভেলাঘৰততো ধৰক চাৰিজন ল'ৰা বুলি একেলগত শুই আছিলে চাৰিজন ল'ৰা থাকোঁতে তিনিজন ল'ৰা বাচি গ'ল সিহঁতৰ গাটো মই গোটেইকেইটা ল'ৰা চাইছোঁ গাত এনেকৈ কাপোৰো পুৰা নাই কিন্তু ইয়াৰ কাপোৰ পুৰা গৈছে পেণ্টটো অলপ পুৰা গৈছে কিন্তু মানুহটো ইমান পুৰা যোৱা নাই মোৰ অনুমান তাৰমানে এইটো পুৰা নাই মাৰি পেলাই তাক ভেলাঘৰৰ তলত থ'লে ৰাতি আঢ়ৈটা বজাত ভেলাঘৰ জ্বলা বুলি কৈছে আঢ়ৈটা বজাত ভেলাঘৰ জ্বলে জানো মৃতদেহত স্পষ্ট আছিল আঘাতৰ চিন পিতৃৰ দাবী পৰিকল্পিতভাৱে প্ৰথমে ধ্ৰুৱজ্যোতিৰ শৰীৰৰ পৰা উলিয়াই লৈ যোৱা হৈছিল কিডনি আৰু তাৰ পিছত হত্যা কৰি পৰিকল্পিতভাৱে ভেলাঘৰত ৰাখি অগ্নিসংযোগ কৰিছিল হত্যাকাৰীয়ে ভাবি আছোঁ যে পুলিচেও কিবা তাৰ লগত যোগাযোগ আছে যোগাযোগ থাকি আমাৰ কেছটো তেনেকুৱা কৰি দিছে আপোনাৰ কিডনিৰ বেপাৰ বুলি ভাবোঁ অৱশ্যে আপোনাৰ আয়ু তেখেতসকলে যোগাযোগ আছে যোগাযোগ টকা চকা খাই এইটো হেৰি কৰিছে পৰৱৰ্তী সময়ত ভুক্তভোগী পৰিয়ালটোৱে মৰিগাঁৱৰ সত্ৰ ন্যায়াধীশৰ আদালতত এক গোচৰ ৰুজু কৰিছিল কিন্তু উপযুক্ত তথ্য প্ৰমাণৰ অভাৱত দোষমুক্ত হৈছিল হত্যাকাৰী মই মুখ্যমন্ত্ৰী মহোদয় আৰু DGP মহোদয়ক অনুৰোধ জনাওঁ মোৰ যে তদন্ত কৰি মোক এটা ন্যায় বিচাৰ কৰি দিয়ে কিন্তু অতি শেহতীয়াভাৱে অসমত কিডনীৰ চোৰাং বেহাৰ ঘটনা পোহৰলৈ অহাত অধিক প্ৰাসংগিক হৈ পৰিছে ধ্ৰুৱজ্যোতিৰ ৰহস্যজনক মৃত্যুৰ ঘটনা মৃত ধ্ৰুৱজ্যোতিৰ পিতৃৰ গুৰুতৰ অভিযোগ পৰিকল্পিতভাৱে হত্যা কৰা হৈছিলে ধ্ৰুৱজ্যোতিক প্ৰথমতে ধ্ৰুৱজ্যোতিৰ শৰীৰৰ পৰা উলিয়াই লৈ যোৱা হৈছিলে কিডনী আৰু তাৰ পৰৱৰ্তী সময়ত ভেলাঘৰত ৰাখি অগ্নিদগ্ধ কৰা হৈছিলে ধ্ৰুৱজ্যোতিক ভিডিঅ' সাংবাদিক শংকৰৰ সৈতে মহেশ কলিতাৰ প্ৰতিবেদন ঈশান নিউজ